নমস্কাৰ, মোৰ নাম মুখেশ্বৰ কুৰ্মী, নাম চাচু দীঘলী চাপৰি গাঁও, থানা টিয়ক, ডিষ্ট্ৰিক্ট যোৰহাট। আপুনি ছুপাৰ পেন গ্লোবেল ইনষ্টিটিউটত আপোনাৰ ল'ৰা বা ছোৱালী? হয়, মোৰ ল'ৰা দিছোঁ আজি 6 মাহমান হ'ল, প্ৰায় 6-7 মাহমান হ'ল। কোন ক্লাছত পঢ়ে? মোৰ 4 আছিলে, এইবাৰ 5 পালে। কিমান দিন হ'ল ইয়াতে ট্ৰেইনিং লৈ আছে? ট্ৰেইনিং লৈ থকা মোৰ 6-7 মাহমান হ'ল। কিবা পৰিৱৰ্তন দেখা পাইছে? অলপ পৰিৱৰ্তন দেখা পাইছোঁ। কেনেকুৱা? আগতে ধৰক তেওঁৰ পঢ়িলে মনত নাথাকে, কিবা এটা মুখস্থ কৰিলে মনত নাথাকে, কিন্তু সেইটো এতিয়া লাহে লাহে অলপ বাঢ়িছে আগৰ বাৰতকৈ। পঢ়াটো পৰিৱৰ্তন হৈছে আৰু কিবা এটা কৰিম ক'লে সেইটো আগ্ৰহী অলপমান হৈছে। বেছি দেৰি পঢ়িলে তাৰ মূৰটো বিষায় বা পঢ়িবলৈ মন নাযায়, তেনেকুৱা ধৰণৰ সেইখিনি এতিয়া নাইকিয়া হৈছে। নম্বৰৰ ক্ষেত্ৰত পৰিৱৰ্তন হৈছে, আগতে ধৰক অলপ কম পাইছিলে, এতিয়া অলপ বেছি পাইছে, পাৰ্চেণ্টেজটো বাঢ়িছে। ঠিক আছে বাৰু, ধন্যবাদ।